এনেকে নিছে কালি যদি মুখ কুয়াটার ভিতরে ধর্ষণ করে থই যায় কোনো না থাকার মই কি করিম মানে এনেকা নহয় না রাইজে এটু সাব লাগিব এটু সারে এটু অ্যাকশন লব লাগিব প্রশাসন কি কব আপনি এটা প্রশাসনক যেতিয়া সেই অত্যাচার করিব দিলে তেতিয়া প্রশাসনক ফোন করে দিল রাতি রাতি সার আহিলে এস আই সার আহিলে পেট্রোলিং সার আহিলে যেতিয়া আহিছে সিহঁত পলালে লাস্টত এজন আছিলে তাক উঠাই লৈ গ'ল সারে মানে সারে গোটেই এইবিলাক ভিডিঅ' কৰি সাৰৰ ৰুম ভিডিঅ' কৰি সবখিনি সারে লৈ গৈছে এটলিষ্ট আমি স্বাস্থ্যমন্ত্ৰীক এইটোৱে ক'ব বিচাৰোঁ যাতে আমাক এটা চিকিউৰিটি দিয়ে কাৰণ আমি আমি যদি ৰাইজৰ কাৰণে আছোঁ আমাৰ কাৰণে কোন থাকিব আমাৰ কাৰণেতো থাকিব লাগিব ন চিকিউৰিটি আজি যদি আমাক মাৰি থৈ যায় আমি কি কৰিম ইয়াতেতো কোনো নাথাকে পেচেণ্টে নাহে ইয়াত মানুহে নাথাকে আমি যদি ইয়াতেও যদি মেডিকেলৰ ভিতৰতো যদি আমাৰ সুৰক্ষা নাই বাহিৰত কি সুৰক্ষা পাম আমি ঘটনাটো মানে আচলতে কি সেনেকুৱাক আচলতে মানে কি হ'ল ৰাতি মই আপোনাৰ ৰুমত আছোঁ আপোনাৰ 11:45 হ'ব আৰু সেইখিনি টাইমত মানে কোনোবাই আহি মানে চাডেনলি মানে মই কিবা মানুহৰ বাহিৰত শব্দ শুনিলোঁ অলপ তো মই ৰুমৰ পৰা ওলাই আহোঁতে আহোঁতে মানে মোৰ দৰ্জা নক চক নকৰি ডাইৰেক্ট মানে দৰ্জা টানিব ধৰিলে দৰ্জাটো টানি মানে ভিতৰৰ খিলিটো ভাঙিয়ে দিলে ভাঙি পেলাই মোক মানে মইতো ফ্ৰণ্টত আছোঁ কাৰণ ৰাতি মই নাইট ড্ৰেছত আছিলোঁ শ্বৰ্ট ড্ৰেছত আহি সি মোক আপোনাৰ গলত ধৰি মানে গতিয়াই ওলাই লৈ গ'ল যে আপোনালোকে মানুহ নাথাকে মোক নাথাকে কিবাকিবি কৈ আছে তাৰপিছত মোক ইভেন কাপোৰো পিন্ধিব নিদিলে সেনেকৈ মোক হস্পিটেল লৈ গ'ল তো যাই চালোঁ অন ডিউটি ডক্টৰজন আছিলে তেখেত পেচেণ্ট চাই আছে কিন্তু পেচেণ্টৰ মানে উৎপাতত কি ক'ব আৰু সিফালে মোৰ কোৱাৰ্টাৰ সিফালে আপোনাৰ ছিষ্টাৰ এজনী আছিলে তাইৰ কোৱাৰ্টাৰতো আপোনাৰ ফুচটো ভাংচুৰ কৰিলে সেনেকৈ মানে আমাৰ ক্ষতিটো কৰিলেই প্লাছ মানে ফিজিকেলি এছল্টো কৰিলে চিকিৎসালয়ৰ ফালৰ পৰা মানে কি কয় আপোনাৰ আমাৰ পুলিচ ইনফৰ্মেশ্যন দিয়া হৈছে এটা পুলিচক জনোৱা হৈছিল এজাহাৰ এতিয়ালৈকে দিয়া নাই কিন্তু আমি ভাবি আছোঁ দিবলৈ আমি আলোচনাটো কৰিলোঁ স্বাস্থ্যমন্ত্ৰীক মানে কি আচলতে আমি যিহেতু পেৰিফাৰিত কৰি আছোঁ তো আমাক মানে চিকিউৰিটিটো দিবলৈ দিলে ভাল হয় কাৰণ আমিতো ইমান এখন গাঁৱৰ ইয়াৰ দূৰৰ পৰা আহি আমিও এখন গাঁৱত সোমাই আছোঁ তো আমাৰ নিজৰ ছেফটিটো লাগিব পেচেণ্টছৰতো আমাৰ ধৰ্ম হয় সেইটো জানো কিন্তু আমাৰ নিজৰ ছেফটিটো আমাক দিলে ভাল পাম আৰু দলটো আচলতে আছিলে ডাঙৰে কিন্তু ইয়াতে মানে 2-3 আহিছিলে চাগে কিন্তু মোক মানে এজন মানুহে মানে গলত ধৰি উলিয়াই লৈ গৈছে কিন্তু মানুহকেইটা মানে মই নাম নাজানো ৰোগী এটা আনিছিলে মানে কি আৰ টি আই কেছ এটা আছিলে